সততে সামাজিক মাধ্যমত চর্চিত হৈ থাকে পীযুষ হাজৰিকা মন্ত্ৰীগৰাকীৰ কাপোৰৰ দামো নেতিজনৰ মাজত আলোচ্য বিষয় তেওঁ কেনে পৰিধান কৰে 80,000 টকীয়া চোলা তদুপৰি মন্ত্ৰী পীযুষে পিন্ধা প্ৰতিপদ বস্তুৰ দাম সৰুসুৰা গাড়ীৰ সমানেই মন্ত্ৰী পত্নীৰ বিলাসী জীৱনো ছচিয়েল মিডিয়াৰ চৰ্চিত বিষয় কিন্তু এইবাৰ পীযুষেহে উত্থাপন কৰিছে দামী বস্ত্ৰৰ কথা নিজকে অভিহিত কৰিছে দলিত মন্ত্ৰী বুলিও পীযুষৰ এই দাবীৰ কাৰণ হৈছে ৰাহুল গান্ধী মণিপুৰৰ পৰা কংগ্ৰেছ নেতাজনে আৰম্ভ কৰিছে ভাৰতজোৰো ন্যায় যাত্ৰা বিগত বৰ্ষতো পদযাত্ৰা কৰিছে ৰাহুলে বিগত বৰ্ষতো পদযাত্ৰা কৰা ৰাহুলে হাড়কঁপ শীতৰ সময়তো পৰিধান কৰা নাছিল গৰম কাপোৰ কিন্তু মণিপুৰত তেওঁ পিন্ধিছে এটা কলা জেকেট সেই জেকেটেই কঁপাই তুলিছে ৰাজনীতি অসমৰ মন্ত্ৰী পীযুষ হাজৰিকাই টুইটাৰত দাবী কৰা অনুসৰি ৰাহুলে পিন্ধা জেকেটটো হৈছে ইটালীৰ বাৰবাৰী ব্ৰেণ্ডৰ যাৰ দাম $955 অৰ্থাৎ ভাৰতীয় অংকত হৈছে 82,475 টকা এই তথ্যসহ পীযুষে টুইট কৰাৰ পিছত টুইটাৰ গৰম হ'ল প্ৰত্যুত্তৰ দি কংগ্ৰেছে ক'লে জাতিগত বিভাজনৰ ৰাজনীতি কৰিছে পীযুষে কিন্তু আকৌ টুইট কৰি মন্ত্ৰীজনে ফাঁচী বজাৰৰ পৰাহে নিজৰ কাপোৰ কিনে বুলি দাবী কৰিলে কংগ্ৰেছেও এইবাৰ মন্ত্ৰীয়ে ফাঁচী বজাৰৰ কোনখন দোকানৰ পৰা কাপোৰ কিনে সেই কথা জানিবলৈ বিচাৰিলে মুঠতে জেকেট কেন্দ্ৰিক বিতৰ্কই গৰম কৰি তুলিছে ছচিয়েল মিডিয়া শেহতীয়াকৈ কংগ্ৰেছে পীযুষৰ 70 লাখ টকীয়া ৰুবিকন গাড়ী আৰু 3.75 লাখ টকীয়া জেকেটৰ কথাও উনুকিয়াই দিছে কিন্তু পীযুষে শেষত কৈছে মই অসমৰ দলিত মন্ত্ৰী নিউজ এক্স ৰিপৰ্ট বাৰ্তা এনী